নমস্কাৰ মই দলি আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট সম্প্ৰতি দেশৰ ৰাজনীতিৰ এটা গুৰুত্বপূৰ্ণ বিষয় সম্প্ৰতি চৰ্চা অব্যাহত থকা এটা বিষয় হৈছে হিমন্ত আৰু কেজৰিৱালৰ বাকযুদ্ধ বিগত কিছুদিন ধৰি দেখা গৈছে যে হিমন্ত বিশ্ব শৰ্মা আৰু কেজৰিৱাল দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালৰ মাজত অব্যাহত আছে টুইট যুদ্ধ আৰু শেহতীয়াকৈ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ সংবাদ মাধ্যমৰ আগত এক কথাত ক'বলৈ গ'লে দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক কটাক্ষ কৰি পুনৰ মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই কয় যে যদি কেজৰিৱাল অসমলৈ আহিব বিচাৰিছে আহক ইয়াত মই গামোচা দি মাতিব লগাৰ কোনো প্ৰশ্ন আহি নপৰে এনেধৰণৰ মন্তব্য কৰে ইয়াৰ উপৰি তেওঁ কয় যে সঁচা অৰ্থত ক'বলৈ গ'লে সম্পূৰ্ণভাৱে কটাক্ষ কৰি কয় যে কেজৰিৱালক টিকট কাটি অসমলৈ আহিবলৈ আহ্বান জনাইছে হিমন্ত বিশ্ব শৰ্মাই অসমৰ যি চৰকাৰী বিদ্যালয় পৰিদৰ্শনৰ বাবে হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছিল কেজৰিৱালক গতিকে এই চৰকাৰী বিদ্যালয়সমূহ পৰিদৰ্শনৰ বাবে এক কথাত কটাক্ষ কৰি কেজৰিৱালক কয় যে আপুনি আহিব বিচাৰিছে আহক ইয়াত মোৰ গামোচা পিন্ধাই মাতিবলগীয়া গামোচা দি মাতিবলগীয়া কোনো কথা নাই আপুনি টিকট কাটি অসমলৈ আহিব পাৰে গতিকে এতিয়া এক গুৰুত্বপূৰ্ণ বিষয় সম্প্ৰতি চৰ্চাত থকা এক বিষয় হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মা আৰু কেজৰিৱালৰ এই বাকযুদ্ধ আৰু সংবাদ মাধ্যমৰ আগত কেজৰিৱালক কটাক্ষ কৰি হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য যে কেজৰিৱাল আহিব খুজিছে আহিব লাগে মই কিয় গামোচা দি মাতিব লাগে হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য যে মই কিয় মাতিব লাগে গামোচা দি কেজৰিৱালক সেইটো মোৰ কাম নহয় বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই সিসোদিয়াক ইতিমধ্যে মাতিছোৱে কোৰ্টৰ জৰিয়তে অৱশ্যে দিল্লীৰ বিধানসভাত মোৰ বিষয়ে আলোচনা হোৱাটো এটা খুবেই ডাঙৰ কথা ইয়াৰ উপৰি কেজৰিৱাল মোৰ পৰ্যায়লৈ নামি অহাটো এক গৌৰৱৰ কথা এনেদৰে মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই তুংগত উঠিছে হিমন্ত কেজৰিৱালৰ আক্ৰমণ আৰু প্ৰত্যাক্ৰমণ অসমৰ শিক্ষা ব্যৱস্থাক লৈ বিগত কিছুদিন ধৰি চলি আছে হিমন্ত বিশ্ব শৰ্মা আৰু কেজৰিৱালৰ মাজত এক টুইট যুদ্ধ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে বুধবাৰে মেট্ৰিকৰ ফলাফল শূন্য তথা কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়সমূহ অসমৰ বিদ্যালয়সমূহ বন্ধ কৰা সন্দৰ্ভত অসমৰ শিক্ষা ব্যৱস্থাক টুইটযোগে কটাক্ষ কৰি কৈছিল যে স্কুল বন্ধ কৰাটো কেতিয়াও সমাধান নহয় ভাৰতত এতিয়াও যথেষ্ট পৰিমাণে শিক্ষানুষ্ঠান নাই গতিকে বিদ্যালয় বন্ধ কৰাৰ পৰিৱৰ্তে বিদ্যালয়সমূহ উন্নত মানদণ্ডৰ শিক্ষাৰ ব্যৱস্থা কৰাহে সাম্প্ৰতিক সময়ত অত্যাৱশ্যকীয় আৰু ইয়াৰ পাছতে টুইটযোগে অৰবিন্দ কেজৰিৱালক প্ৰত্যুত্তৰ দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিক্ষামন্ত্ৰী হৈ থকা সময়ৰ পৰা বৰ্তমানলৈ তেওঁৰ কামৰ খাটিয়ান দাঙি ধৰিছিল টুইটযোগে হিমন্ত বিশ্ব শৰ্মাই আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে কৈছিল যে কেজৰিৱালে কোনো ধৰণৰ হোমৱৰ্ক নকৰাকৈ কথা কয় শিক্ষামন্ত্ৰী হৈ থকাৰ কালচোৱাৰ পৰা এতিয়ালৈ 8,610খন নতুন বিদ্যালয় নিৰ্মাণ কৰা আৰু প্ৰাদেশীকৰণ কৰাৰ কথা উল্লেখ কৰিছিল হিমন্ত বিশ্ব শৰ্মাই অৱশ্যে হিমন্ত বিশ্ব শৰ্মাৰ এক টুইটৰ প্ৰত্যুত্তৰ দিছিল অৰবিন্দ কেজৰিৱালে অৰবিন্দ কেজৰিৱালে মন্তব্য কৰিছিল যে আপুনি মোৰ কথা ভুল বুজিছে আমি একেলগে ভাৰতক আগুৱাই নিব লাগিব আপুনি মোক অসমলৈ মাতক মই যাম অসমলৈ আপুনি মোক আপোনাৰ ভাল কামসমূহ দেখুৱাওক আৰু আপুনিও দিল্লীলৈ আহক মই আপোনাক ইয়াৰ কামসমূহ দেখুৱাম আৰু এই কেজৰিৱালৰ এই মন্তব্য সন্দৰ্ভতে শেহতীয়াকৈ সংবাদ মাধ্যমৰ আগত হিমন্ত বিশ্ব শৰ্মাৰ এক কথাত ক'বলৈ গ'লে কটাক্ষ কৰিছে কেজৰিৱালক তেওঁ কৈছে যে কেজৰিৱাল যদি আহিব খুজিছে অসমলৈ আহিব লাগে মই কিয় গামোচা দি মাতিব লাগে কেজৰিৱালক সেইটো মোৰ কাম নহয় এই সন্দৰ্ভত আগবঢ়াইছো হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াকৈ আগবঢ়োৱা কেজৰিৱালক এক কথাত কটাক্ষ কৰি আগবঢ়োৱা সেই মন্তব্যটি মোৰ ক'বলগীয়া একো নাই তেওঁ আহিব খুজিছে ইয়াত আহিব লাগে মনীষ সিসোদিয়াক অলৰেডি মই মাতিছো এই কোৰ্টৰ জৰিয়তে ইয়াত অহাৰ প্লেনৰ টিকট এটা কাটিব লাগে গুৱাহাটীত লেণ্ডিং কৰিব লাগে সেইটো কি ডাঙৰ কথাটো হ'ল কিন্তু মই তেওঁক কিয় গামোচা দি মাতিব লাগে সেইটোতো মোৰ কাম নহয় আজি অসমৰ মুখ্যমন্ত্ৰী এজনৰ কথা দিল্লী বিধানসভাত উল্লেখ হোৱাটো সেইটোতো ডাঙৰ কথা নহয় আগতেতো আমাৰ গাঁও সভাতো উল্লেখ নহৈছিল গতিকে অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে বাৰাণসীত নিৰ্বাচন খেলা এজন ৰাজনৈতিক নেতা
তেও যদি মূল পর্যায়লৈ নামি আহে এটো তো মূল কানে গৌরবৰ কথা তে মূল কবলগে একো নাই তেও আহিব খুইছে ইয়াত আহিব লাগে মনীষ সিসোদিয়াক তো অলরেডি মই মাতিছো এই কোর্টৰ জৰিয়তে ইয়াত আহাত প্লেনৰ টিকট এটা কাটিব লাগে গুৱাহাটীত ল্যান্ডিং কৰিব লাগে হেতু কি ডাঙৰ কথা তো হল কিন্তু মই তেও কিয় গামুছা দি মাতিব লাগে হেতু তো মূল কাম নহয় আজি অসমৰ মুখ্যমন্ত্ৰী এজনৰ কথা দিল্লী বিধানসভাত উল্লেখ হোৱাটো এইটো তো ডাঙৰ কথা নহয় আগতে তো আমাৰ গাঁও সভাত উল্লেখ নহৈছিল গতিকে অরবিন্দ কেজরিওয়াল ডাঙরিয়ায় নরেন্দ্র মোদীর বিরুদ্ধে বারাণসীত নির্বাচন খেলা এজন রাজনৈতিক নেতা তেও যদি মূল পর্যায়লৈ নামি আহে এইটো তো মূল কারণে গৌরবর কথা।